যিকোনো এটা কথা আজি অসমৰ কাৰণে চেমি কণ্ডাক্টৰ আহিছে সেইটো আৰু ইয়াতকৈ আৰু ভাল খবৰ কিবা কাৰণে অসমৰ কাৰণে হ'ব পাৰে নেকি সাতাইছ হাজাৰ মানুহে আজি এমপ্লয়মেণ্ট জেনেৰেটিং হ'ব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চিলেক্ট কৰিলে ক'ত গুজৰাটত চিলেক্ট নকৰিলে অইন ক'তো চিলেক্ট নকৰিলে তেখেতে চিলেক্ট কৰিলে অসমত আজি ছেমি কণ্ডাক্টৰ হ'ব তাতে প্ৰদেশ অসমৰ ভাৰতৰ কংগ্ৰেছৰ সভাপতিয়ে যি যিবিলাক কথা কৈছে এইটো বহুত ঠেক গণ্ডিৰ ভিতৰত কোৱাৰ কথা ইট ইছ ইজ ভেৰি আনফৰচুনেট পলিটিকেল ৰিজনত এইটো এটা বৰ দুৰ্ভাগ্যজনক কথা আৰু অসমৰ প্ৰতি থকা হিৰ গান আজি দ্বিতীয়বাৰ প্ৰমাণ কৰিলে প্ৰথমবাৰেই নাইনটিন ছিক্সটি টুত জৱাহৰলাল নেহৰু জৱাহৰলাল নেহৰু কংগ্ৰেছে আছিলে জৱাহৰলাল নেহৰুৱে কৈছিলে মাই হাৰ্ছ গ' টু দ্য পিপুল অৱ আছাম চাইনাৰ যুদ্ধৰ সময়ত জৱাহৰলাল নেহৰুৱে কৈছিলে যে মই অসমখনক বাই বাই দিলোঁ তাত এটা দিলোঁ আৰু এতিয়া দ্বিতীয়বাৰৰ কাৰণে কংগ্ৰেছ সভাপতি খাৰ্গে ডাঙৰীয়াই এটা কথা কৈছে যে অসমত চেমি কণ্ডাক্টৰ হ'ব নালাগে আৰু ভূপেন হাজৰিকাক যিটো তচত আছিল কৰিলে সেইটোজনক মই কনডেম কৰিছো আৰু ক্ষমা খুজিবলৈ তেখেতক অনুৰোধ কৰিছো যে আপুনি ক্ষমা খোজক অসমবাসী ৰাইজৰ ওচৰত আপুনি